মৃগেন শৰণীয়া ডাঙৰীয়া স্বাগতম জনাইছোঁ মই অনুপম চক্ৰৱৰ্তী মিগেন শৰণীয়া মই জানিব বিচাৰিম যে গুৱাহাটীৰ এতিয়াও কেইবাটাও নলা নৰ্দৰমা ঢাকনিবিহীন হৈ আছে খন্তে সময়ৰ আগতে আমি খ্ৰীষ্টান বস্তিৰ দৃশ্য দেখুৱালোঁ নামঘৰত দেখুৱালোঁ গুৱাহাটীৰ ঢাকনিবিহীন নলা নৰ্দমাবিলাকত খুব সোনকালে ঢাকনি দিয়াৰ ব্যৱস্থা কৰিব পৰা যাবনে নাই হয় এইটো যিবিলাক নলা আছে সেইবিলাক বহু পুৰণি নলা আছে কিছুমান এতিয়া আমি যিটো অনুবন্ধা নলা আমি বনাই আছোঁ য'ত আমাৰ ল'ড বেয়াৰিং ড্ৰেইন আছে ড্ৰেইনৰ কাৰণে আমি আমি কাভাৰ কৰিছোঁ ইয়াৰ লগে লগে জি এম চি পি ডাব্লিউ গোটেইখিনিয়ে বনাই আছে আৰু আমি এটা চিন্তা কৰিছোঁ যিবিলাক নলা গভীৰতা আছে বা তেনেধৰণৰ অঘটন ঘটাব পৰা মানে অঘটন হ'ব পাৰে তো সেইকাৰণে সেইখিনি চোৱা চিতা কৰাৰ কাৰণে ইতিমধ্যে আমি অভিযন্তাসকলক আমি নিৰ্দেশ দিছোঁ সেইখিনি চাই পৰৱৰ্তী সময়ত সেইখিনি ক্ষেত্ৰত কেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে আমি কৰি আৰু নিশ্চয়কৈ য'ত কভাৰ দিব লাগে কাভাৰ দিয়াৰ ব্যৱস্থা গ্ৰহণ হ'ব য'ত ৰেলিং দিব লাগে ৰেলিং দিয়াৰ ব্যৱস্থা হ'ব কিন্তু এটা কথা কওঁ অনুপম সকলো ড্ৰেইনত সকলো ড্ৰেইনত কভাৰ দিয়াটো সম্ভৱপৰ নহ'বও পাৰে কাৰণ যিসকল আমাৰ নলা নৰ্দমাৰ যেতিয়া পানীৰ জাম হ'ব পানীৰ তেতিয়া আপোনাৰ শ্লেবৰ ওপৰত পানী ল'ব আপোনালোকে নিউজ বজাব হ'ব নলা জাম আছে চাফা কৰাৰ ক্ষেত্ৰত শ্লেবখিনি উঠাব লাগিব য'ত আমাৰ চাৰিটা পাঁচটা লেবাৰ লাগিব বিভিন্ন ধৰণৰ সমস্যা এটা আছে সেইখিনি সকলোখিনি চাই য'ত যেনেকৈ সুবিধা হয় আমি নিশ্চয়কৈ কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ আমি ডাঙৰীয়া এটা ডাঙৰ সমস্যা সেইটো আপুনিও অনুভৱ কৰে সেইটো হৈছে জাবৰ জোঁথৰৰ সমস্যা পাহাৰৰ মাটি আৰু জাবৰ জোঁথৰ নলাত পৰে নলা বাম হৈ আহে আৰু সেই নলা অৱশেষত পথৰ লগত পানী কৃত্ৰিম বানত একেকাৰ হৈ যায় ধৰিব নোৱাৰা হয় এই সমস্যাটোৰ সমাধানৰ কাৰণে হয় আমি প্ৰথমতে আমি চিন্তা কৰিছোঁ যিবিলাক পাহাৰৰ পৰা মাটি হয় তাত আমি চিল ট্ৰেপ বনাব লাগে এই ছিল ট্ৰেপ থকা জেগাখিনিয়ে নলাখিনি অলপ অ'পেনলি থাকিব লাগিব য'ত আমি বালিখিনি তুলিব পাৰিম তেনেধৰণৰ চিল ট্ৰেপ আমি বহুখিনি পাহাৰ আমি বনাইছোঁ আৰু কিছু আমি বনাব লগা লগা আছে আৰু পাহাৰৰ পৰা হওক বা বিভিন্ন ধৰণৰ ক্ষেত্ৰতে হওক যাব নল নৰ্ম নলা নৰ্ৰ পৰা আমি পৰিষ্কাৰ পৰি আমি পৰিষ্কাৰ আমি নলা পৰিষ্কাৰ আমি কৰিয়ে আছোঁ আৰু আমি এইবাৰ আমি ভাবিছোঁ যে যিসকল পাহাৰবাসী ৰাইজ আছে তেওঁলোকে য'লৈকে আমাৰ গাড়ী যাব মানে জাবৰৰ গাড়ীৰ জাবৰ ল'ব পৰা গাড়ী যাব তালৈকে আমি এটা এটা আমি চিমেণ্টৰে হওক বা আমি কনক্ৰিটেৰে হওক বা আমি লোহাৰে ডাষ্টবিন আমি দিম তেওঁলোকৰ জাবৰখিনি যে আমাৰ সেই ডাষ্টবিনতে পেলাই আৰু আমাৰ মানুহখিনি তাৰ পৰা লৈ আনিব পাৰিব তেতিয়াহ'লে নলা নৰ্দমা জাবৰবিলাক নাহিব আৰু মানুহখিনিক যি আমাৰ তলৰ মানুহখিনি আছে বা সমতল ভূমিত থাকে তেওঁলোকে আমি এন জি অ' বা আমি নতুনকৈ আৰু অধিক নিয়ম নিয়ম বান্ধি দি বা বিভিন্ন ধৰণৰ কৰি আৰু তেওঁলোকৰ ঘৰৰ পৰা যদি আমি জাবৰখিনি ল'ব পাৰোঁ আৰু এটা আমি কথা ক'ব বিচাৰোঁ যে গুৱাহাটী মহানগৰবাসী ৰাইজে আমাক কিন্তু বহুখিনি ৰাইজে আমাক সহায় সহযোগ আগবঢ়াইছে কিছুসংখ্যক প্ৰায় দহ বিছ পঁচিছ পাৰ্চেণ্ট মানুহে আমাৰ কিন্তু নলা নৰ্দমা যাবৰ পেলাই যিসকল ভাৰতীয় আছে বা যিসকল তেওঁলোকৰ তেনেকৈ মানুহ আছে তেওঁলোকে কিন্তু যাবৰ আমাক এন জি অ' কো নিদিয়ে ৰাস্তাতে পেলাই দিয়ে বা নলাতে পেলাই দিয়ে সেইখিনি মানুহখিনি আমি কিন্তু ৰাইজৰ সহযোগত সেইখিনি মানুহ আমি চিনাক্ত কৰিব লাগিব যে নলা নৰ্দমা যাব নেপেলাই নলা নৰ্দমা যাম নহয় তাৰ কাৰণে যেন আমি এইখিনি কাম কৰিব পাৰোঁ মৃগেন শৰণীয়া মোৰ শেষ প্ৰশ্ন মুখ্যমন্ত্ৰীয়ে আহি সদ্যাসমূহৰ পাছতে উপস্থিত হ'ব সেইবাবে শেষ প্ৰশ্ন যে যিহেতু বতৰ অতি বেয়া এই মুহূৰ্তত আপুনি মই কথা পাতি থাকোঁ বৰষুণ দিয়াৰ সম্ভাৱনা প্ৰায় জাগ্ৰত হৈছে এইকেইদিন যিকোনো কৃত্ৰিম বানৰ সৃষ্টি আকৌ এবাৰ হ'ব পাৰে বিশেষকৈ জ্যোতি নগৰতটো ভয়ানক পৰিস্থিতি হৈ যায় আপোনালোকৰ কাষত থকা সাংসদ সাংসদগৰাকীক সুধিলেই গম পাব গাড়ী যাব নোৱাৰা পৰিস্থিতি হয় অনতিপলমে যিবিলাক উদং হৈ আছে সেইবিলাক নলাত এতিয়া কিবা এটা ব্যৱস্থা কৰিব পৰা যায় নে নাই অন্ততঃ এইকেইটা দিনৰ বাবে যাতে আৰু এজন অবিনাশক আমি হেৰাবলগীয়া নহয় হয় ইতিমধ্যে সকলো নলাতে বাঁহেৰে বেৰিকেড দিয়া আৰম্ভ হৈছে আৰু আজি আমি যিটো ন আমি ভৱানী বলগীয়া হৈছে তাতে সম্পূৰ্ণ যিবিলাক নলা আছে সকলোকে আমি বেৰিকেড দিয়া হৈছে আপোনাৰ জ্যোতি নগৰ অঞ্চলৰ পৰা যিখিনি ধৰণৰ ফ্লাইঅভাৰ বনোৱা হৈছে তাতো আমাৰ বেৰিকেড দিয়া আৰম্ভ হৈছে য'ত যিটো নলাৰ পৰা ভয়াৱত বা তেনেধৰণৰ ঘটনাৰ সম্ভাৱনা থাকে নিশ্চয়কৈ সেইখিনি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছে আৰু সেইখিনি কৰাৰ কাৰণে আমাৰ চৰকাৰে হওক বা পি ডাব্লিউ ডি হওক বা জি এম চিয়ে হওক গোটেইখিনি কাম কৰি আছে সদ্যহতে বাঁহেৰে এই বিপদৰ পৰা আমি বাচিবলৈ চেষ্টা কৰা হৈছে নহয় জানো পিছলৈ দেখা যাওক তাত ঢাকনি দিবনে নিদিয়ে নহয় জানো হয় নলাবিলাক সম্পূৰ্ণ যেতিয়া নিৰ্মাণ হ'ব তেতিয়া আপোনালোকে গম পাব যে শ্লেব থাকিব আৰু সম্পূৰ্ণভাৱে থাকিব পাৰিব আৰু যিবিলাক নলয় এতিয়া টেম্প'ৰাৰী কাৰণ আজিৰ আজি বা কালিৰ যিটো নিৰ্মাণ কৰিব পৰা নাযাব সেইকাৰণে আমি বাঁহেৰে বেৰিকেড দিয়া আৰম্ভ হৈছে আৰু আমাৰ যদি পাৰোঁ কিছু মানুহ যদি ৰাখি দিব পৰা যায় তে নিশ্চয়কৈ সেইখিনি জেগাত য'ত য'ত অসম সম্ভাৱনা থাকে তেনেকৈ ধৰক বিপদৰ সম্ভাৱনা থাকে সেইখিনি জাগাত যদি আমি মানুহ কিছুমান থ'ব পাৰোঁ তে নিশ্চয়কৈ আমাৰ সেইখিনিৰ পৰা বিপদৰ পৰা বহুখিনি মানুহ বাচিব পাৰিব মৃগেন হৰণীয়া আপোনাৰো হাঁহি উঠিব সাধাৰণতে প্ৰতিবাদী কাৰ্য বাধা দিবৰ কাৰণে বেৰিকেড এতিয়া আমি নলাটো বেৰিকেড দিবলগীয়া পৰিস্থিতি আহিছে বহুত বহুত ধন্যবাদ বহুত বহুত ধন্যবাদ এয়া মোৰ সৈতে নিৰ্মাণ হৈ থকাখিনি দিব লাগিব তাকে বেৰিকেড শব্দটো আমি ইয়াতো ব্যৱহাৰ কৰিবলগীয়া হৈছে সেইটোহে কৈছোঁ বহুত বহুত ধন্যবাদ এয়া আছিল মৃগেন শৰণীয়া